খেলখন টছত ভাত জিকিছে, টছত ভাত জিকিছে আৰু ভাত জিকাৰ পাছত খেলখন তেওঁলোকে প্ৰথমতে ফিল্ডিং কৰিলে এই সিদ্ধান্ত ল'লে। আমি আশা কৰি আছিলোঁ ভাৰতে বেটিং ল'ব, বেটিং ল'লে বহুখিনি ৰাণ কৰিব, কিন্তু নহয়, তেওঁলোকে ফিল্ডিং কৰাৰ সিদ্ধান্ত লৈছে আৰু ইয়াত নামিবিয়াক তেওঁলোকে বেটিং কৰিব দিছে। গতিকে খেলখন আৰম্ভ হ'ব অলপ সময় পিছতে, এই অলপ সময় পিছত অলপ সময় পূৰ্বে ইয়াত টছ সমাপ্ত হৈছে। এইটো দেখুৱাইছে ষ্টেডিয়ামৰ পৰিৱেশ, একেবাৰে সেমেকা পৰিৱেশ, আচলতে দৰ্শকৰ উপস্থিতি একেবাৰে সেনেঙা। এখন বৃহৎ ষ্টেডিয়াম, প্ৰায় 40,000 অধিক দৰ্শক ধৰা এখন ষ্টেডিয়াম, কিন্তু ষ্টেডিয়ামখন একেবাৰে খালী খালী পৰিৱেশ, উকা উকা পৰিৱেশ। ইয়াত খুব কম সংখ্যক দৰ্শকহে আচলতে ইয়াত খেলখনলৈ, খেলখন উপভোগ কৰিবলৈ আহিছে। ইয়াত দেখিবলৈ পোৱা গৈছে টীম ইণ্ডিয়াই মাজত তেওঁলোকে প্ৰেক্টিছ কৰি আছে, দুজনমান বলাৰে বলিং প্ৰেক্টিছ কৰি আছে তাত দেখিবলৈ পাইছোঁ। আৰু নামিবিয়া দলে ইয়াতে ফিল্ডিং প্ৰেক্টিছ কৰি আছে, তলত নামিবিয়া দলে সমগ্ৰ ফিল্ডিং প্ৰেক্টিছ কৰি আছে। আৰু এওঁলোকক আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকে ভাৰতীয় দলে সিফালে, ভাৰতীয় দলত কি কি পৰিৱৰ্তন হয় সেই বিষয়ে এতিয়া অলপ জানি আমি। নামিবিয়াত ক্ৰেগ উইলিয়ামছ নামিবিয়াৰ টীমৰ অধিনায়ক, তেওঁ আছে তাত দেখিবলৈ পাইছে টীমত। আৰু নামিবিয়া দল টীম দেখাইছে, আৰু ভাৰতীয় দলটো আমি অলপ পাছতে আমি ভাৰতীয় দলটো আপোনাক দেখাব পাৰিম, কোনে কোনে খেলিব টীম ইণ্ডিয়াৰ হৈ।